সিংগৰি পৰ্যটকৰ কাৰণে এক আকৰ্ষণীয় স্থলী। শোণিতপুৰ জিলাৰ ঢেকিয়াজুলি নগৰৰ পৰা প্ৰায় 12 কিলোমিটাৰ দক্ষিণে সিংগৰি পাহাৰৰ নামনিত গুপ্তেশ্বৰ মন্দিৰ অৱস্থিত। গুপ্তেশ্বৰ মন্দিৰৰ লগতে পৰ্যটকক আকৰ্ষিত কৰিব পৰা বহু স্থান এই অঞ্চলতেই আছে। কিন্তু বৰ্তমান সিংগৰিৰ আন এক স্থানো পৰ্যটকৰ কাৰণে এক আকৰ্ষণীয় স্থলী হৈ পৰিছে। সেয়া হ'ল বাবে গৰকা সিংগৰিত সৰিয়হ ফুলৰ খেতি। এই জেগাখিনি দেখিছে, গোটেইখিনি হালধীয়া হালধীয়া হালধীয়া, দূৰ দূৰলৈকে চকুৰে মনিব নোৱাৰালৈকে। এয়া সম্ভৱ হৈ উঠিছে এৰল উদ্যমী যুৱকৰ ঐকান্তিক প্ৰচেষ্টাত। নমস্কাৰ ৰাইজ, কেনে আছে? এয়া চাওক, আজি মই আহিছোঁ চাৰিওফালে হালধীয়া পৰিৱেশেৰে, আৰু এই হালধীয়া পৰিৱেশটো সৃষ্টি কৰাৰ ক্ষেত্ৰত এডাল উদ্যমী যুৱকৰ অৱদান আছে। তেখেতসকল মোৰ কাষতে আছে। এয়া প্ৰথম আপুনি আপোনালোকক দেখাইছোঁ। ইয়াত নমস্কাৰ, মোৰ নাম শ্ৰী হেমৰাজ পৌৰেল। সৰিয়হ খেতি কৰিছিলোঁ। এই সৰিয়হ খেতি আমি ছয়জন গোট আছোঁ, এটা গোটৰ কাৰণে আমি খেতি কৰি আছোঁ। মই খেতিডৰাত উপস্থিত হওঁতে এই ছয়জনীয়া গোটৰ আটাইকেইজনকে লগ পোৱা নাছিলোঁ। তেওঁলোকৰ নামকেইটা মই কৈ দিবলৈ বিচাৰিছোঁ। তেওঁলোক হ'ল চন্দ্ৰ ছেত্ৰী, ৰাজকুমাৰ ছেত্ৰী, খেমৰাজ পৌৰেল, ধন বাহাদুৰ ছেত্ৰী, লক্ষণ ৰাজবংশী আৰু সুবল চৌধুৰী। এই সৰিয়হ খেতি কৰি আমি বহুত উপকৃত হৈছোঁ। কিন্তু উপকৃত হ'লেও ওচৰতে শ্ৰী ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী গুপ্তেশ্বৰ দেৱালয় আছে, আৰু এই দেৱালয়খন চাবলৈ সিঙৰিলৈ বিভিন্ন জেগাৰ বিভিন্ন প্ৰান্তৰ পৰা টুৰিষ্টসকল আহে। যেনেকৈ ভূটান হ'ল, নেপাল হ'ল, থাইলেণ্ড হ'ল, অষ্ট্ৰেলিয়া হ'ল, আপোনাৰ এই জাৰ্মান হ'ল, জাপান হ'ল, তেওঁলোকে আহি পেলাই চায়। যেতিয়া তেওঁলোকে আহি চায় এই খেতিখিনি দেখি তেওঁলোকে আমাক বহুত ধন্যবাদ দিয়ে। যেতিয়া তেওঁলোকে আমাক ধন্যবাদ দিয়ে তেতিয়া আমাক খুব আনন্দ লাগে। আৰু এই খেতিখিনি যেতিয়া আমি মানে কৰিছোঁ, খেতিখিনি কৰাৰ পিছত আমাক দেখি বিভিন্ন ল'ৰা আহি আমাৰ লগত দিহা পৰামৰ্শ লৈ যে দাদা কেনেকৈ খেতি কৰিছে বোলে এনে ধৰণৰ, তেওঁলোকে আকৰ্ষিত হৈ বিভিন্ন মানে আহি ল'ৰাবিলাক আহি তাতে অলপ তেওঁলোকেও কৰিছে খেতি সিটো ছাইডত আমাক দেখা পায়। কিন্তু খেতিখিনি কৰিলে এইখিনি চাবলৈ টুৰিষ্ট আহিলেও তাৰ উপৰিও আমাৰ মানে এটা আশা আছিলে যে সিঙৰিৰ যিখিনি মানে মন্দিৰৰ তলত যিখিনি অলপ জেগা আছে এই জেগাটো মানে খুব সুন্দৰ জেগা। আপোনাৰ খৰালি কালত ইয়াত তলত পিকনিক খাবলৈ বিভিন্ন জেগাৰ পৰা মানুহ আহে। তেওঁলোকক দৃষ্টি আকৰ্ষণ কৰিবৰ কাৰণে আমি কিবা এটা কৰিব পাৰিম নেকি? যেনেকৈ চাংঘৰ হ'ল, বাঁহৰ আপোনাৰ হেৰি হ'ল, পাৰ্ক নিচিনা সৰু সুৰা বনাই যদি এইটো কৰিবলৈ ইচ্ছা যায়। কিন্তু আমাৰ এতিয়া নিজৰ টকাটো নাই, নিজৰ খেতি দি আমি স্বাৱলম্বী হৈছোঁ হয়, কিন্তু আমাৰ নিজৰ টকা নাই সেইখিনি কৰিবৰ কাৰণে। যদি এই ক্ষেত্ৰত আমাক অসম চৰকাৰে বা আমাৰ টুৰিজিম বিভাগে যদি আমাক সহায় সহযোগ কৰিলে হয় তেতিয়া আমি নথৈ আনন্দিত হ'লোঁ হয়। নমস্কাৰ, মোৰ নাম শ্ৰী ৰাজকুমাৰ ছেত্ৰী। মই ইয়াৰে লোকেল ল'ৰা হয়, ইয়াৰে লোকেল বাসিন্দা হয়। এই আমি ইয়াত খেতি কৰিছোঁ, বিভিন্ন ধৰণৰ খেতি কৰিছোঁ। দেখিছে এয়া হালধীয়া, এয়া হ'ল আপোনাৰ সৰিয়হ খেতি, লগতে আমাৰ আছে তিল খেতি আছে, লগতে আৰু আপোনাৰ মাটিমাহ খেতি আছে। তাৰ আগতে আমাৰ মৰাপাট খেতি উঠি গ'ল। মৰাপাট খেতি উঠাৰ পিছত আমি সৰিয়হ খেতি কৰিছোঁ। ইয়াৰ আগত আমাক চৰকাৰৰ ফালৰ পৰা কিছুমান মানুহ আহিছিলে, দিহা পৰামৰ্শ দিছিলে, যেনে এজন হ'ল জাকিৰ হুছেন, এডিও আছিল তেখেতে। কিন্তু তেখেত ক'ত গ'ল এতিয়া আমি তেখেতৰ নাম্বাৰ চাম্বাৰো নাই আৰু তেনেধৰণৰ সংযোগো হোৱা নাই, যোগাযোগ কৰিব পৰা নাই। কিন্তু তেখেত যেতিয়া আছিলে তেতিয়া আমাক সম্পূৰ্ণভাৱে তেখেতে আমাক গাইড কৰি আমাক খেতিৰ মানে ইণ্টাৰেষ্ট দিয়াইছিলে যে এনেকৈ ধৰণে কৰিব লাগে, এই পদ্ধতিৰে কৰি যাব লাগিব, তেনেকৈ শিকাইছিলে। কিন্তু এতিয়া বৰ্তমান আমিতো নতুন খেতিয়কটো, আমি ধৰক লিখা পঢ়া কৰি আছিলোঁ তেতিয়া, ধৰক আমাৰ গৰাখনীয়া হ'ল, গৰাখনী হোৱাৰ পিছত আমিও তেনেকৈ অৱস্থা থাকিলোঁ। তাৰপিছত আমি ইফালে সিফালে বাগৰি ফুৰিলোঁ, আকৌ আমাৰ নিজৰ যি মাটি ওলাই গ'ল, আকৌ আমি খেতিত ধৰিলোঁ। তেতিয়া আমাক সেই তেতিয়াই আমি তেখেতক পাইছিলোঁ, তেখেতে আমাক সুন্দৰভাৱে পৰিচালনা কৰি দিছিলে খেতিৰ হেৰি লৈ এনেধৰণে কৰিলে। কিন্তু বৰ্তমান এই আজিলৈকে এতিয়ালৈকে কোনো চৰকাৰৰ মানুহ বা গ্ৰাম সেৱকেই হওক বা এগ্ৰিকালচাৰ বিষয়াই হওক বা তেনে ডিষ্ট্ৰিক্ট পৰ্যায়ৰে হওক
বা আপোনাৰ ব্লক পৰিয়ালৰ সকলো মানে মানুহ আহি আমাৰ লগত কোনো সম্পৰ্ক কৰা নাই। আমি কি ঔষধ মাৰিম ইয়াত? আমিতো এগ্ৰিকালচাৰ পঢ়ি অহা নাই নহয় যে আমি এইটো পঢ়ি এইটো জানিম যে এইটো এই মেডিচিনটো মাৰিলে এই পোকটো গুচি যাব। আমিতো সেই বিষয়ে নাজানো নহয় কেনেকৈ মাৰিব লাগে, সেইবিলাকতো আমাৰ ট্ৰেইনিং নাই। কিন্তু আমি মানে কৰি অলপ এক্সপিৰিয়েঞ্চ আছে হ'লেও আমি দক্ষতা থকা মানুহৰ পৰা আমি জানিব বিচাৰোঁ। গতিকে আমি আপুনি এইটো ক'বলৈ বিচাৰিছে যে কোনোবাই আহি যদি আপোনালোকক সহযোগ কৰি দিয়ে তেতিয়াহ'লে আপোনালোকে মানে এইখিনিত বহুতখিনি আপোনালোকৰ উপকৃত হ'ব, উপকৃত হ'ব। আৰু আপোনালোকৰ এইখিনি বহুত ক্ষেত্ৰত মানে কি হয় টুৰিষ্টৰ কাৰণে খুব আকৰ্ষণীয়। তেওঁলোকে জনোৱা মতে তেওঁলোকে খেতি কৰোঁতে এই অঞ্চলটোত হোৱা বানপানীকে আদি কৰি বহু সমস্যাৰ সন্মুখীন হয়। কিন্তু তথাপিও তেওঁলোকে এই অঞ্চলটোলৈ অহা ভাৰতবৰ্ষ তথা বিশ্বৰ বিভিন্ন প্ৰান্তৰৰ পৰ্যটকসকলক আকৰ্ষিত কৰিবৰ কাৰণেই এই সৰিয়হ ফুলৰ খেতি তেওঁলোকে কৰি গৈছে। আচ্ছা, কিন্তু আমি এই মানে বানপানী ধুৱাই হেৰি কৰি পচাৰ পিছতো আমি কিন্তু খেতি কৰিব এৰা নাই, কিয়? আমি হাৰ মানা নাই। আমি কিয় হাৰ মানা নাই জানেনে? কিছুমান মানে যাত্ৰীসকলে আহে মানে কৰ্চন কাৰণেও আমি নিজৰ গাঁঠি ধন ভাঙি পৰে ইহঁতক তেওঁলোকক মানে আকৰ্ষণ দেখাবৰ কাৰণেও আমি খেতি কৰোঁ ইয়াত। এই ভিডিঅ'টো প্ৰস্তুত কৰাৰ উদ্দেশ্যও আমাৰ এটাই, সেয়া হ'ল যিহেতু সিংগৰি এখন টুৰিষ্ট প্লেচ, টুৰিষ্টক আকৰ্ষণ কৰিবৰ কাৰণে সিঙৰিৰ এই ছয়জনীয়া গ্ৰুপে যিখিনি কাম কৰি আছে সেয়া আদৰণীয়। সেয়ে ৰাইজৰ মাজলৈ আমি এই ভিডিঅ'টো আগবঢ়ালোঁ। মই ধন্যবাদ জনাব বিচাৰোঁ বিভিন্ন মিডিয়া আৰু আপোনাৰ নিউজ চেনেল হ'ল, তাৰপিছত আপোনাৰ ইউটিউব চেনেল হ'ল, আৰু যেনেকৈ ধৰক দৈনিক অসম, তেওঁলোকৰ সাংবাদিকসকল আহিছে, তেওঁলোককো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি আমাক যিজনে ভিজুৱেলাইজ কৰি আছে তেখেতকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ।